আজি এটা নতুন রেসিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছো সেটো হৈছে পটল পোস্ত চাই থাকিব আপোনালোকে এতিয়া পটলখিনি ধুনিয়াকে সাফা কৰি ধুই আনিছো আনি এতিয়া এই এনেকে কাটি লব অকমান দুইটো দুইটা সাইডে এনেকে কাটি লব মই এনেকে গুটেকিটা এনেকে কাটি দিছো কারণ দুই সাইডে কাটি ললে মশলাটো সুমুয়াত মানে সুবিধা হয় আৰু খাবলৈও সোৱাদ হয় এতিয়া ইয়াত লাগিব যিকেইটা মশলা প্ৰয়োজন হ'ব এইটো হৈছে জলকীয়া এক নম্বৰতে দুই নম্বৰতে পোস্ত তাৰপিছত ৰং তাৰপিছত জলকীয়া গুড়ি আৰু আদা দুই টুকুৰা আদা এইখিনি ধুনীয়াকৈ মিক্সিত এইখিনি পেষ্ট কৰি ল'ব জলকীয়াটো আপোনালোকৰ সোৱাদ অনুসাৰে দিব এইখিনি পোস্ত আৰু জলকীয়া আদা একলগত ধুনীয়াকৈ পেষ্ট কৰি ল'ব এতিয়া পটলখিনিত ৰং আৰু নিমখ ভালদৰে সানি ল'ব তেলটো গৰম হৈছে গৰম হ'লে পটলটো দি দিব আকৌ দুই টেবুল চামচমান তেল দি দিম তেলত অকণমান কালি জিৰা দি দিম কালি জিৰাটো অকণমান ভাজ খোৱা হ'লে ভজা হৈ গ'লে পোস্ত আৰু কেঁচা জলকীয়া আদা এই পেষ্টটো তেলত দি দিম তেলত দি লৈ পেলাই এনেকৈ ভালদৰে লৰাই থাকিব এতিয়া ৰং দিম আৰু এক চামুচ জলকীয়া গুড়ি আৰু সোৱাদ অনুযায়ী নিমখ দি ভালদৰে লৰাই থাকিব মছলাটো পুৰি নাযাবলৈ অলপ পানী দিম পানী দিয়াৰ পিছত গোটেই মছলাখিনি যেতিয়া ভালদৰে মিক্স হৈ যাব তাৰপিছত পটলটো দি দিব পটলটো দি এনেকৈ লৰাই দিব অকণমান উতলিব দিব অলৰেডি আমাৰ পটল হৈ গ'ল এতিয়া অলপ ধনিয়া দি দিওঁ ওপৰত ধনিয়া দি দিওঁ আৰু অকণমান এক চামুচমান ঘি দি দিছোঁ এতিয়া গেছটো অফ কৰি দিওঁ এতিয়া আমাৰ পটল পোস্ত হৈ গৈছে নমাই দিওঁ আমাৰ পটল পোস্ত ৰেডি হৈ গৈছে আপোনালোকে বনাব বনাই খাই চাব কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ